হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ আন এটা নতুন ভিডিঅ'লৈ। এতিয়া আমি এয়া ৰাতি গৈ আছোঁ নামঘৰলৈ। আজি গেৰুকামুখ এন এছ পি চিৰ নামঘৰত ভাওনা আছে আৰু আমি এতিয়া তালৈকে গৈ আছোঁ। আৰু আমাৰ লগত এয়া আমাৰ ওচৰৰে বৌহঁতো আহিছে ভাওনা চাবলৈ বুলি। এতিয়া তেন্তে আমি গৈ থাকোঁ আৰু আজিৰ নাটখন হৈছে ৰুক্মিণী হৰণ। আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া আমি এতিয়া নামঘৰ পাইছোঁহি। সকলক পেইণ্ট কৰি থকা হৈছে। এফালে এয়া হৈছে অসমৰ ভাইৰেল কৃষ্ণ যোৰহাটৰ শ্ৰী মুকুন্দ মাধৱ বৰা। ড্ৰেছটো নিপিন্ধাৰ কাৰণে চিনি পাবলৈ টান হৈছে। আৰু এইফালে এয়া হৈছে কলিতা দা আমাৰ ইয়াতে থকা। আৰু এয়া হৈছে আমাৰ ওচৰতে থকা বাবুদা। আৰু এইফালে এই মাজত থকাজন হৈছে সূত্ৰধাৰ। আৰু কাষত বহা দুজনক আকৌ অকণমান পিছত ছোৱালীৰ ৰূপত দেখা পাব। ইয়াত এতিয়া সকলোৱে ইয়াৰ ৰূপসজ্জাত ব্যস্ত হৈ আছে। এয়া আমাৰ কৃষ্ণ ৰেডি হ'লেই আৰু। এতিয়া হয়তো সকলোৱে চিনি পাইছে, ভাওনা আৰম্ভ হ'ব আৰু। এতিয়া
ঘরের দূর
Oh,
Thank you.
Thank you.
তোমার দেবনীকির কারণে আইত্যমন্ত দুর্গা
Oh, my God.
আমি এতিয়া আহি আছোঁ আৰু আমি ভাওনাখন শেষ হোৱালৈকে নাচালোঁ। আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিলে। যদিহে চাই ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু চেনেলটো যদি নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু পেজত যদি চাই আছে তেন্তে পেজটো ফ'ল' কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, বাই।